বয়সে নাটানে শৰীৰ, তথাপিও কৰিছে এই কাম, মুকলি কৰিছে উপাৰ্জনৰ এক সুন্দৰ পথ। কেইগৰাকীমান বৃদ্ধ মহিলাই উলিয়াইছে উপাৰ্জনৰ এক বিশেষ উপায়। বয়সৰ বাবে কঠোৰ পৰিশ্ৰম কৰাটো তেওঁলোকৰ বাবে সম্ভৱ নহয়, কিন্তু উপায় নাই, তেওঁলোক বাধ্য। পৰিয়ালৰ অভাৱ অনাটন দূৰ কৰাৰ দায়িত্ব মহিলাকেইগৰাকীৰ ওপৰত। সেয়ে বৃদ্ধ বয়সতো শিলচৰৰ কেইবাটাও অঞ্চলৰ মহিলাসকলে আন কোনো কাম কৰিব নোৱাৰি বজাৰত মাছ কাটি বাছি টকা উপাৰ্জন কৰি আহিছে। ও মানে যে কাটাইয়া নিব সে পয়সা দে, আচ্ছা। শিলচৰ চহৰৰ আশ্ৰম ৰোড বজাৰ, নেশ্যনেল হাইৱে চাৰ্চ ৰোড, ফাটক বজাৰৰ মাছ বজাৰত কেইবাগৰাকীও মহিলাই মাছ কাটি দিয়ে গ্ৰাহকক। বহুতে সৰু মাছ কিনে, কিন্তু সময়ৰ অভাৱত বা ঘৰত মহিলা নথকাৰ বাবে বজাৰৰ পৰাই মাছ কাটি ঘৰলৈ লৈ যায়। এই মাছ কটাৰ কাম কৰি আহিছে এই বৃদ্ধ মহিলাসকলে। গ্ৰাহকে মাছ কিনাৰ লগে লগে চাহিদা অনুসৰি মাছ কাটি দিয়ে। এইদৰে এক উপাৰ্জনৰ পথ বিচাৰি লৈছে বৃদ্ধ মহিলাসকলে। মাছৰ পৰিমাণ অনুসৰি পাৰিতোষিক বেলেগ বেলেগ হয়। প্ৰতি এক কেজি মাছ কাটি দিয়াৰ বাবদ 20-30 টকা লাভ কৰে মহিলাকেইগৰাকীয়ে। এখানে কয়টার সময় আইন বাজারে? 7টায় আজ আইন, আর 11টা 12টা। কিরকম ইনকাম হয় যে মাছ কাটি এখানে? বাজারও খারাপ, আর কি তা ইনকাম ছেলে তো কি নাম আপনার? আপনার নামটা? আমার নাম। প্রতিদিনে পুয়া 7 বজাৰ পৰা বজাৰত বহি থাকে এই সকল মহিলা। দুপৰীয়া 12 বজাৰ পৰা দুপৰীয়া 1 বজালৈকে কৰে কাম। বজাৰ ভাল হ'লে, অৰ্থাৎ গ্ৰাহকৰ সংখ্যা বেছি হ'লে দৈনিক 300-500 টকা উপাৰ্জন কৰে মহিলাকেইগৰাকীয়ে। এই বয়সত আন কঠোৰ কাম কৰিব নোৱাৰিলেও এইদৰে মাছৰ বজাৰত গ্ৰাহকক মাছ কাটি বাছি দি উলিয়াই লৈছে উপাৰ্জনৰ এক সুন্দৰ পথ। এই উপাৰ্জনেৰে পোহপাল দিছে নিজৰ পৰিয়ালক। আপনাদের তো কোনো অসুবিধা নাই? আর ছোট মাছগুলো খাটিয়ে আনলে প্রায় মানুষের সুবিধা হয়। আচ্ছা, 1 কেজি মাছ কাটলে 40 টাকা দেয়, কেউ 30 টাকাও দেয়, আর অনেক আছে মায়া করে 10 টাকা বেশিও দেয়, কেউ কমও দেয়। আপনার নামটা? আমার নাম কাঞ্চন দা। শিলচরের পৰা আখিৰ ৰিপৰ্ট, লোকেল 18।